এই ভিডিওটোত বিদ্যাভৰ্তী পাঠ্যক্ৰমৰ ৬ষ্ঠ শ্ৰেণী গণিত বিষয়ৰ অনুশীলনী 8D ৰ পাঠভিত্তিক অংকখিনি আজি আলোচনা কৰিবলৈ চেষ্টা কৰিছো। ১ নম্বৰত দিয়া আছে পূৰণফল নিৰ্ণয় কৰা। আমি দুটা দশমিক সংখ্যা কেনেকৈ পূৰণ কৰিম তাক আমি শিকিব লাগিব। ১ নম্বৰৰ ১ নম্বৰটো ০.৫ পূৰণ ০.৩। এটু কিমান হৈ আছে এটু আমাৰ দশমাংশ গটিকে 10 ভাগৰ 5 পূৰণ 3 টু দশমাংশ 10 ভাগৰ 5 10 ভাগৰ 3। এতিয়া তলৰ দুটা পূৰণ ওপৰৰ দুটা পূৰণ 10 10 গুণ 100 3 5 গুণ 15। এতিয়া 100 ৰে 15 হৰণ কৰিলে কিমান হ'ব দশমিকটো দুটা স্থান 15 ৰ আগত অৰ্থাৎ বাফালে যাব। 100 দুটা শূন্য আছে গটিকে 100 ৰে 15 হৰণ দিলে দুটা স্থান বাফালে যাব দশমিকটো হৈছে এইটো হ'ব। এটা এটা আগত শূন্য দিব পৰা এইটো উত্তৰ। ঠিক এইদৰে আমি 5 নম্বৰটো কৰিছো 0.2 0.2 দশমাংশ যেহেতু 10 ভাগৰ 2 10 ভাগৰ 2 10 10 গুণ 100 2 2 গুণ 4। এতিয়া দশমিকটো দুটা স্থান আগত গলে কি হ'ব 4 আছে যেহেতু এটা শূন্য দি পেলাই দুটা স্থান আগত আমি আনিব লাগিব এনেকে হৈছে। তাৰ পিছত আমি 6 নম্বৰটো 0.002 পূৰণ 0.002। দুইটো কিহত আছে আমাৰ সহস্ৰাংক অৰ্থাৎ 1000 ভাগৰ 2 1000 ভাগৰ 2 2 2 গুণ 4 1000 1000 পূৰণ কৰিলে কিমান হ'ব আমাৰ 10 লাখ হ'ব একক 10 শতক হাজাৰ অযুত লাখ 10 লাখ। এতিয়া দশমিকটো কেইটা স্থান বাফালে যাব কেইটা শূন্য আছে চাব লাগিব আমি 6টা শূন্য আছে গতিকে দশমিকটো 6টা স্থান বাফালে যাব 1 2 3 4 5 6টা স্থান আগত যাব এনেকে এইটো উত্তৰ বুজি পাইছে। তাৰপিছত 8 নম্বৰটো দেখুৱাই দিছো মই। 8 নম্বৰ দিয়া আছে (০.১) ০.১ পূৰণ ০.১ পূৰণ ০.১ পূৰণ ০.১। ইয়াতে দশমাংশ 10 ভাগৰ 1 10 ভাগৰ 1 10 ভাগৰ 1। এতিয়া 10 10 পূৰণ কৰিলে 3টা 10 কিমান হ'ব আমাৰ 10 10 গুণ 100 100 10 গুণ 1000 ওপৰত 1 1 পূৰণ কৰিলে 1 হ'ব গটিকে দশমিকটো 3টা স্থান বাফালে যাব 1 0 0 0.0 হৈছে এনেকে কৰিবা। এই 10 নম্বৰটো 316.3 পূৰণ 2.05 পূৰণ 0.01। এতিয়া এটো কিমান হ'ব আমাৰ 3 টু দশমাংশত আছে গটিকে 10 ভাগৰ এটো হ'ব আমি শেষৰ অংকটো চাব লাগিব কিমানত আছে হৈছে যেহেতু 3 টু দশমাংশ আছে গটিকে 10 ভাগৰ এগতেখিনি হ'ব। এতিয়া 5 টু কি আছে শতাংশ গটিকে 100 ভাগৰ 205 1 টু সহস্ৰাংক গটিকে 1000 ভাগৰ 1। এতিয়া তলৰ কেইটা পূৰণ কৰিলে কিমান হ'ব শূন্য কেইটা আছে 1 2 3 4 5 6 শূন্য মা 6টা দিব লাগিব 1 2 3 4 5 6 আৰু অপৰৰ কেইটা পূৰণ কৰিবা একৰে এই দুটা পূৰণফলক পূৰণ কৰিলে কিখিনি হ'ব আমি এই দুটা পূৰণ কৰিলে হল খালি এই দুটা পূৰণ কৰিছো আমি 3100 পূৰণ 205 কিমান হল আমাৰ ৬,৪৮,০০০ ৪ ১ ৫ ৪ ১৫। এতিয়া দশমিকটো কেইটা স্থান আগত যাব ১ ২ ৩ ৪ ৫ ৬টা গতিকে ১ ২ ৩ ৪ ৫ ৬ এই গোটেইকেইটাৰ আগত দশমিকটো বহিব ০.৬৪৮৪১৫ এইটো উত্তৰ বইটা নিশ্চয় পাৰিবা। এতিয়া ১ নম্বৰটো হ'ল। এতিয়া ২ নম্বৰটো আমাক কি কৈছে এই ধৰ্মবিলাক দিয়া আছে এটো আমাৰ সত্যাপন কৰিব লাগে এটো বিতৰণ বিধি এ এৰে বিক পূৰণ এৰে সিক পূৰণ এটো পূৰণৰ বিতৰণ বিধি হৈ আছে एरे बी पूरण एरे सी पूरण एतिया मान बिलाक आमी बुहाब लागिबो 2 नम्बर और 1 नम्बर 2 a into a plus b plus c is equal a into b plus a into c एतिया एर मान किमान आमार एर मान बुहाबो 71.23 तार बिषयत पूरण बीर मान किमान आसे 4.32 प्लस सीर मान दिया आसे 5.03 होइसे इफाले एर मान दिया आसे 71.23 पूरण बीर मान 4.32 प्लस एर मान 71.23 तार बिषयत सीर मान किमान दिया आसे 5.03 इसे इतिया एटू अमी की कोडिम जेटू तीनी टू अमार होटांग करा से उठीके एको भागर एटू लिखीम लोहम तू तुली दिशु पूरण होटाहस दुई टू होटांग को एको भागर सारी हो 32 जोग एको भागर 503 इफाले 100 भागर 23 पूरण 100 भागर जेतु हटांखत आसे 432 पूरण 100 भागर 23 पूरण 100 भागर 503 होइसे एटी आमी ब्रेकेटर काम तो आउट करिसु 100 भागर এনেকে থাকি গল 23 পূরণ যোগ করিলে 100 100 আছে ওটিকে 100 হবো আর এটা কি হবো যোগ করিলে এরকম একেবারে যোগ করে দিছো 2 3 এ 5 3 0 3 4 5 এ 9 হইছে সমান সমান 100 100 পূরণ করিলে 10000 आरो ए दुटा पूरण करले किमान हबो म क्यालकुलेटर करिसु इमान करि थका समय नै आमार इमान हल 307713 ए दुटा पूरण हल आमार जोग एटा जोग हबो 7123 into 503 एटू पूरण करार फलत एटू हल आमार 3582869 एटू पूरण करले 234 एटा उपर दुटा पूरण करले किमान हबो आमार 6600005 is equal দুটা যোগ কৰিলে কিমান হ'ব তলৰ দুটা হৰ একে মান 10000 আৰু ওপৰৰ দুটা যোগ কৰিব লাগিব মই একেবাৰে কৰিছো তোমালোকে দুটা লাইন কৰিব লাগে নিয়মত এটো এবাৰ লিখিব লাগে যোগ দি পেলে এটো লিখিব লাগিব কিন্তু মই একেবাৰে কৰি দিছো 6660005 হৈছে एतिया 10000 एटु हरण কইলে जेतु 4 टा शून्य আছে 4 टा স্থান আগত যাব 0005 एटु एके 4 टा স্থান আগত যাব एटु एतिया दुओ पक्ष आमार मिलिसे হইছে অপক্ষ আৰু বাপক্ষ দুটা আমাৰ একে হইছে গটিকে সত্যাপন কৰা হল লিখিবা এটা সত্যাপন কৰা হল হইছে এনেকে লিখি দিলে হৈ গল ফটো এতিয়া তোমালোকে 2 নম্বৰটো নিজে কৰাৰ চেষ্টা কৰিবা এ ঠাইত এৰ মান বুহব বি ঠাইত বিৰ মান চি ঠাইত চি মান তিনটা পূৰণ হ'ব আগত এ বি পূৰণ কৰি তাৰ পিছত চি ৰে পূৰণ কৰিব লাগিব একেই অংকবিলাক তোমালোকে একেই অংকবিলাক পাৰিবা 3 নম্বৰ যদি ইমান আৰু ইমান পূৰণ কৰিলে ইমান হয় তেন্তে ইমান আৰু ইমান পূৰণ কৰিলে কিমান হ'ব এটো তোমালোকে एकदम সহজতে কৰিব পাৰিবা এটা কথা মনত ৰাখিবলৈ দশমিটো কেইটা স্থানত আছে এটা দুটা এই দুটা পূৰণ কৰিলে আমাৰ এখিনি হয় 455 কিন্তু দশমিটো কেইটা স্থানত বহিব এটা দুটা ইয়াতে এটা স্থান আগত আছে ইয়াতে এটা স্থান গটিকে মুঠ কিমান হল দুটা স্থান কাৰণ দুটা স্থান আগত বহিছে এতিয়া এটা 35 আৰু 13 পূৰণ কৰিলে হে একে হ'ব 455 কিন্তু দশমিটো কেইটা স্থান আগত যাব ইয়াতে এটা দুটা তিনিটা আছে আৰু 4 5টা আছে গটিকে টোটাল 5টা হ'ব আমাৰ 1 2 3 দুটা শূন্য দি পেলাই এটা দশমিক দিব লাগিব আৰু এটা শূন্য দিব পাৰা এটো হ'ব উত্তৰটো কোন বুজি পাইছা আমাৰ যে এই অংকবিলাক কইলো এই অংকবিলাকৰ উত্তৰটো আমি হৰবিলাক নুলুৱাকে আমি কৰিব পাৰিম তাহলে 3 5 গুণ কিমান হয় আমাৰ 15 আৰু কেইটা স্থান আগত বহিব এটা দুটা ইয়াতে এটা স্থান আগত আছে ইয়াতে এটা স্থান গটিকে দুটা স্থান আগত বহিব 15 এনেকে বহিব হৈছে গটিকে দশমিক মুঠ কিমান আছে হেতু আমি হিসাব কৰিব লাগে এতিয়া 2 নম্বৰ 2.07 আৰু 3.003 যদি পূৰণ কৰিলে ইমান হয় তেতিয়া হলে এই 2 20.7 আৰু 30.03 পূৰণ কৰিলে কিমান হয় সংখ্যাটো কিমান আমাৰ এটো দশমিকটো তুলি দিলে 207 3003 207 3003 এই সংখ্যাটো আমি এটোৱে পাম 621621 কিন্তু দশমিকটো আমি হিসাব কৰিব লাগিব ইয়াতে এটা দুটা তিনিটা চাৰিটা পাঁচটা স্থান আগত বহিব দশমিকটো এটা দুটা তিনিটা চাৰিটা পাঁচটা ইয়াতে কেইটা স্থান বহিব এটা দুটা তিনিটা ইয়াতে দুটা স্থান আগত আছে ইয়াতে এটা স্থান গটিকে তিনিটা স্থান আগত বহিব এটা দুটা তিনিটা এটো হ'ব উত্তৰ হৈছে এনেকৈ কৰিব লাগিব এতিয়া হৰণফল উলিবা 4 নম্বৰটো 4 নম্বৰৰ 1 নম্বৰ 003 হৰণ 2525 এটো আমি হৰ উলিয়াই লম কিমানত আছে আমাৰ তিনিটো সহস্ৰাংক গটিকে 1000 ভাগৰ 3 হৰণটো আমি পূৰণ কৰিলে কি হ'ব 25 ভাগৰ 1 হৈছে হৰণটো পূৰণ কৰিলে উল্টা হ'ব 25 তলত 1 আছে 1 টো অপৰত যাব তোমালোকে পাইছা ভগ্নাংশৰংক এতিয়া পূৰণ কৰিলে কি হ'ব আমাৰ 25000 আৰু ওপৰত 3 এতিয়া 25000 এৰ 3 হৰণ কৰিলে কিমান হ'ব আমাৰ এটো হ'ব উত্তৰটো হৈছে এটা 2 নম্বৰটো সবা 0.3 হৰণ 2.5 এটো কিমান আছে আমাৰ দশমাংশ গটি 10 ভাগৰ 3 হৰণ এবাৰ লিখি লৈছো আমি 10 ভাগৰ 25 দশমাংশ আছে ঠিকে 10 ভাগৰ 3 পূৰণ এটা উল্টা হৈ যাব ইয়াৰ প্ৰতিক্ৰম এটো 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 কোটা গল 25 এৰ 3 হৰণ কৰিলে কিমান হ'ব 0.12 25 3 0.0 25 1 গুণ 2 5 25 5 0 25 2 গুণ 50 0.12 হৈছে আৰু এটা কৰিছো আমি 7 নম্বৰটো কৰিছো 6.255 শতাংশ গটিকে 100 ভাগৰ 625 হৰণটো পূৰণ কৰি লৈছো কি হ'ব 5 ভাগৰ 1 হৈছে 5 ৰে এটো কাটিলে কিমান হ'ব 5 ৰে কাটিছো 5 1 গুণ 5 ইয়াতে 12 হল 5 2 গুণ 10 25 হল 5 5 গুণ 25 হৈছে এটো হল 125 এতিয়া 100 ভাগৰ এটো পূৰণ কৰিলে 125 হল এতিয়া 100 ৰে এটো পূৰণ কৰিলে দুটা স্থান আগত যাব যেটো দুটা শূন্য আছে দুটা স্থান আগত যাব দশমিকটো এটো হ'ব উত্তৰটো 7 নম্বৰ হৈছে এনেকৈ কৰিবা তাৰ পিছত 5 নম্বৰ দীৰ্ঘ হৰণ পদ্ধতিৰে হৰণ কৰা মই দুটামান দেখুৱাই দিছো এ নম্বৰটো 0.54 0.0.12 হৈছে আমি প্ৰথমতে কি কৰিম দশমিকৰ যেটো আমাৰ ভাজক এই ভাজকটোৰ দশমিকটো নোহোৱা কৰি লম গটিকে ভাজক এটো হয় আমাৰ ইয়াৰ দশমিকটো নোহোৱা কৰিলে কি হ'ব দশমিকটো দুটা স্থান পিছত যাব তখন আমি দুটো স্থান পিছত যাব গলি ইয়াতে দুটো স্থান পিছুৱাই নিলে ইয়াতো আমি দুটো স্থান পিছুৱাই লৈ যাম এনেকে গলি দুটো স্থান পিছত গলে কিমান হ'ব 54 ইফালে কিমান হল 12 কথা বুঝিছে দখৰটা দশমিক দুটা আমাৰ উঠি গল আমি এটো উঠাব দরকার নাই কিন্তু এটো কিবা স্থান পিছত গেলে উঠে হেই হিসাবত আমি এটোৰ দশমিকটো স্থান পিছুৱাব লাগিব কথা বুজি পাইছে এটা এটা 12 হল 12 ৰে 9 খৰণ গলি কিমান হল 4 12 48 5 12 60 4 12 48 এতিয়া 4 8 গলে 14 এতিয়া 14 8 গলে 6.0 12 5 60 হইছে এটো হল এটাকে 0.54 হৰণ 0.12 ৰে এটো হৰণ কৰিলে কিমান হ'ব আমাৰ উত্তৰ ভাগফল 4.5 এটো উত্তৰ হইছে আমি আৰু এটা লৈছো বি নম্বৰটো লৈছো 8.96 হৰণ 1.6 দশমিকটো এটা স্থান পিছত যাব ওটিকে ইয়াত পিছত গলে ইয়াতো পিছত যাব এটো হ'ব ইয়াতে দশমিকটো উঠি যাব এতিয়া হলৰে আমি এখিনি হৰণ কৰিম 8 9 6 হল 5 গুণ 80 5 6 গুণ 30 5 গুণ 5 3 8 এতিয়া 9 96 ইয়াতে এটা কথা দশমিকটো যত থাকিব তার সমানে ওপৰ উঠিব দশমিকটো দীৰ্ঘ হৰণ পদ্ধতি হৈছে দশমিকটো ইয়াতে গল এতিয়া 16 6 গুণ 6 6 গুণ 36 6 হাতত থাকিল 3 6 গুণ 6 6 3 9 এটো হল এটাকে ইমানক 1.6 ৰে হৰণ কৰিলে আমি ভাগফল কিমান পাম 5.6 এটো মই আৰু এটা দেখুৱাই দিছো তোমালোক সি নম্বৰটো 3416 এটোৰ দশমিক নাই যেহেতু ভাজকৰ আমাৰ ওটিকে দশমিকটো পিছুৱাৰ দৰকাৰ নাই এটো আমি হৰণ কৰিলে হল 13 2 গুণ 26 1 3 নামিল এতিয়া দশমিকটোৰ ওপৰত দশমিকটো দিবা 13 1 গুণ 13 নামিল 4 হৰণ না যাব গতি ইয়াতে 0 দি পেলে আৰু এটা নমাব লাগিব আমি 13 3 13 গুণ 39 এতিয়া নামিল কিমান 2 6 26 13 2 গুণ 26 হৈ গল এতিয়া লিখি দিবা এনেকে এটাকে 3416 13 ৰে হৰণ কৰিলে কিমান হ'ব 2.1032 হৈছে এটো উত্তৰ এই ভিডিওটো ইমানই আছিল আমি পৰৱৰ্তী ভিডিও বাকি যিখিনি অংক আছে এংগইৰ কৰিবলৈ চেষ্টা কৰিম গতিকে এই ভিডিওটো নটিফিকেশ্যন পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা আজিলৈ ধন্যবাদ